Hello everyone, welcome to our channel. আজিৰ এই ভিডিঅ'টোত মই ডিজিটেল ডকুমেন্টেশন চ্যাপ্টাৰত ছবি ইনসার্ট কৰাৰ পিছত কি প্ৰপাৰ্টিজ আছে সেই সম্পৰ্কে আলোচনা কৰিম। আমি ডকুমেন্টত ছবি কেনেদৰে ইনসার্ট কৰিব লাগে তাৰ ওপৰত ইতিমধ্যে ভিডিঅ'ৰ যোগেদি বুজাই দিছিলো। যোৱা ক্লাছৰ ভিডিঅ'ত মই এই সম্পৰ্কে ভালদৰে আলোচনা কৰিছিলো। গতিকে যিসকল ভিউৱাৰ্ছে সেই ভিডিঅ'টো চোৱা নাছিলে ডেসক্ৰিপশন আৰু আই বটমত তাৰ লিংক মই দি দিছো। আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি ল'ব। মই কম্পিউটাৰ ৰিলেটেড আৰু ইনফৰমেশন টেকনলজি ৰিলেটেড বিভিন্ন ভিডিঅ' অসমীয়া মাধ্যমত আপোনালোকৰ ওচৰলৈ আগবঢ়াই গৈ থাকিম। ঠিক আছে, আজিৰ ক্লাছ আৰম্ভ কৰিছো। ইয়াত ডকুমেন্টত আমি ইমেজ টুলবাৰ সম্পৰ্কে আলোচনা কৰিম। আমি ইয়াত ওয়ার্ড প্রসেসর লিব্রেঅফিস ইউজ কৰি আছো। যেহেতু লিব্রেঅফিস আমাৰ কিতাপত আছে আৰু লিব্রেঅফিস হৈছে ওপেন সোর্স, তাৰ মানে এই সফটওয়্যাৰটো ফ্ৰী অফ কষ্ট আমি নেটৰ পৰা ডাউনলোড দি ইউজ কৰিব পাৰো। তাৰ কাৰণে ৰেজিষ্ট্ৰেচন ইত্যাদি কৰিব নালাগে। এতিয়া লিব্রেঅফিস ৰাইটাৰ ওপেন হল, একেই হয় মাইক্ৰসফট ওয়ার্ডৰ নিচিনা হ'ব। ইয়াত আমি ইনসার্টত যাম। ইনসার্টত যোৱাৰ পিছত ইমেজ ইনসার্ট কৰিম। ইনসার্ট ইমেজ আমাৰ কম্পিউটাৰত থকা ইমেজ ফাইলৰ পৰা আমি ছবি এখন লৈ ল'ম। এখন ছবি ধৰি লোৱা এই ছবিখন মই আনিব বিচাৰিছো, ওপেন কৰিম। ছবিখন ডকুমেন্টত আহি গল, পেজখনত আহি গল। ইয়াৰ উপৰিও ছবিখন আমি ৰিসাইজ কৰিব পাৰো। এই কৰ্নাৰৰ বটমসমূহৰ সহায়ত আমি ৰিসাইজ কৰিছিলো। যোৱা ক্লাছত ভালদৰে বুজাই দিছো সেই সম্পৰ্কে। আজি আমি শিকিম এই ছবিখনৰ ওপৰত কি ইফেক্ট দিব পাৰো। ইফেক্ট ইত্যাদি আজিকালি মোবাইলতো বিভিন্ন ধৰণৰ ছবি বা ফটো এডিটিং সফটওয়্যাৰ ওলাই গৈছে। গতিকে একেই ধৰণে হয়। ইয়াত আমি সিলেক্ট কৰিম। সিলেক্ট কৰাৰ পিছত সেই টুলবাৰ সমূহৰ পৰা এটা অপশন পাই যাম ফিল্টাৰ। এই ফিল্টাৰ অপশন সমূহৰ পৰা আমি এই সমূহ ফিল্টাৰ কৰিম। ইয়াত চোৱা ফিল্টাৰ অপশনত ক্লিক কৰিলে প্ৰথমটো আহি গৈছে আমাৰ ইনভাৰ্ট হলে এনেদৰে হৈ যাব, ব্ল্যাক এণ্ড হোৱাইট টাইপৰ হৈ যাব। তাৰ কালাৰসমূহ কমি যাব। যদি নালাগে তেতিয়াহলে পুনৰবাৰ তাতে ক্লিক কৰিবা, নৰ্মেল হৈ যাব। ইয়াৰ উপৰিও অন্যান্য অপশনসমূহৰ সম্পৰ্কে চাও। স্মুথনেছ, ছবিখনৰ স্মুথনেছ আমি বঢ়াই গৈ থাকিব পাৰিম। এনেদৰে পয়েন্ট ওয়াইজ আমি বাঢ়িব, স্মুথনেছ আহি যাব। এইখনত ইমান বুজা নাযায়, কিন্তু যদি কিবা বেয়া ফটো থাকে তেতিয়াহলে আমি স্মুথনেছখিনি গম পাও। আৰু অপশন আছে ইয়াতে ৰিমুভ নইজ আছে। যদি কিবা বহুত বেছি নইজ থাকে ছবিখনত তেতিয়াহলে নইজ আঁতৰি যাব। তাৰপিছত শাৰ্পনেছ আহিব। যদি ছবিখন শাৰ্প কৰিব লাগে শাৰ্পনেছত ক্লিক কৰিলে হ'ব। ব্ৰাইটনেছ বঢ়াব পাৰিম আমি। এনেদৰে অন্যান্য অপশনসমূহ ইয়াৰ পৰা পাই যাও। আৰু এইটো হৈছে পপ আৰ্ট। ইয়াত এনেদৰে ক্লিক কৰিলে এনেদৰে আৰ্টৰ নিচিনা হ'ব। বা যদি অন্যান্য আৰ্ট লাগে আমি অন্য আৰ্টসমূহ একে বটমতে 4-5টা অপশন পাই যাও। যদি এইবিলাক নালাগে আমি কি কৰিম, কন্ট্রোল জেড মাৰিম। কন্ট্রোল জেড কৰিলে আনডু হয়। তোমালোকে জানা যিকোনো প্ৰগ্ৰামত কন্ট্রোল জেড কৰিলে আনডু হৈ যায়। ডু মানে হৈছে কৰা, আনডু মানে আকৌ পুনৰ অৱস্থাত যোৱা। যদি ৰিডু কৰিব লাগে তেতিয়াহলে মনত ৰাখিবা কিবোৰ্ডৰ শৰ্টকাট হৈছে কন্ট্রোল আৰু ওয়াই। আনডু কৰাৰ শৰ্টকাট হৈছে কন্ট্রোল জেড। এইখিনি তোমালোকে সদায় মনত ৰাখিবা। এতিয়া এই ডকুমেন্টখনত আৰু কি কৰিব পাৰো, এই ছবিখনৰ লগত আৰু অপশন আছে। তোমালোকে চোৱা ক্ৰপ কৰিলে কি হ'ব, অলাগতিয়াল অংশসমূহ ইয়াৰ পৰা আঁতৰি যাব। এনেদৰে ক্ৰপ কৰা হয়। সিলেক্ট কৰিবা, ক্ৰপ অপশনত ক্লিক কৰিবা আৰু এনেদৰে ক্ৰপ কৰিবা। এইফালৰ পৰা মই অকমান কাটি দিছো, ধৰি লোৱা এইখিনিলৈকে আহিব লাগে। এইফালৰ পৰা অকমান কাটি দিছো। এনেদৰে আমি ক্ৰপ কৰিলে ছবিখনৰ অলাগতিয়াল অংশখিনি কাটি যাব। এইখিনি হৈ গল ক্ৰপ। এতিয়া ছবিখনত সিলেক্ট কৰাৰ পিছত আৰু কি অপশন পাও আমি, ইয়াতে ৰটেট পাও, ফ্লিপ পাও। ফ্লিপ মানে ভাৰ্টিকেল ফ্লিপ হ'ব। এইটো হৈছে ভাৰ্টিকেল ফ্লিপ, হৰাইজন্টেল ফ্লিপ, সোঁফালৰ বাওঁফালৰ এনেদৰে হৈ যাব। সো ফ্লিপ হ'ব। ই হৈছে ৰটেট কৰিলে ছবিখন এনেদৰে যিমান ৰটেট কৰিবা সিমান ৰটেট হ'ব। ৰটেট লেফট, ৰটেট ৰাইট। এইটো হৈছে ৰটেট ৰাইট হলে সোঁফালে ৰটেট হ'ব। ৰটেট লেফট হলে বাওঁফালে ৰটেট হৈ থাকিব। আৰু কৰিবা আৰু ৰটেট হ'ব। এনেদৰে ৰটেশন অপশনসমূহ আমি পাই যাও। ৰাইট কৰিলে ৰটেট ৰাইট হ'ব। ইয়াৰ উপৰিও এনেদৰে আমি মেনুৱেলি ৰটেট কৰিব পাৰো। যিমান ডিগ্ৰী এংগুলত লাগে সিমান ডিগ্ৰী আমি এনেদৰে ঘূৰাইও ৰটেশন ইত্যাদি কৰিব পাৰো। যদি নালাগে কন্ট্রোল জেড কৰি আনডু কৰি দিম। ইয়াৰ উপৰিও ছবিখনৰ ওপৰত আমি ইয়াত ট্ৰেন্সপাৰেন্সি পাওঁ, মানে ছবিখন কিমান উজ্জ্বলকে আহিব লাগে বা কিমান স্বচ্ছ হ'ব লাগে সেইখিনি। ট্ৰেন্সপাৰেন্সি যিমান বেছি দিবা সিমান পাতল হৈ থাকিব। যেতিয়া আমি ট্ৰেন্সপাৰেন্ট বনাই দিওঁ তেতিয়াহলে গ্লাছৰ নিচিনা হ'ব। ইয়াত ট্ৰেন্সপাৰেন্সি মানে সেই গ্লাছৰ নিচিনা আহিবৰ কাৰণে বুজোৱা হৈছে। কিমান ডাঠকে বাঢ়িব সেইখিনি।
ইয়াৰ উপৰিও কালাৰ ইত্যাদি আছে আমি কালাৰসমূহ মেনুৱেলি ইয়াৰ ছবিখনৰ কালাৰ আমি ৰেড যদি পাৰ্চেন্টেজ বঢ়াব বিচাৰো ৰেডৰ পাৰ্চেন্টেজ বাঢ়ি গৈ আছে ছবিখন চোৱা চেঞ্জ হৈ গৈ আছে বা অন্যান্য অপচনসমূহ আমি ইয়াৰ পৰা কম বেছ কৰিব পাৰো এনেদৰে আমি কন্ট্ৰাষ্টটো বঢ়াব পাৰো ছবিখনৰ কিমান বেছি কন্ট্ৰাষ্ট হ'ব উজ্জ্বল হ'ব সেই সম্পৰ্কেও আমি কম বেছি কৰিব পাৰো সো কন্ট্ৰাষ্ট বঢ়াই গৈ আছো ছবিখন চেঞ্জ হৈ গৈ আছে এনেদৰে আমি ছবি ৰিলেটেড বিভিন্ন এডিটিং কৰিব পাৰো ইয়াৰ উপৰিও ছবিখনত যেতিয়া সিলেক্ট কৰা হয় তোমালোকে প্ৰথমে ইয়াত পাই যাবা ডিফল্ট মানে যেনেদৰে আছে তেনেদৰে থাকিব আৰু যদি মই ছবিখনত অন্যান্য অপচনসমূহ চাও ইয়াত চোৱা গ্ৰে স্কেল আছে গ্ৰে স্কেল মানে ব্ল্যাক এণ্ড হোৱাইট টাইপৰ হৈ যাব একজেক্ট ব্ল্যাক এণ্ড হোৱাইট নহয় বাট কালাৰ আতৰি যাব ইয়াৰ উপৰিও অন্য অপচন আছে এতিয়া চোৱা ব্ল্যাক এণ্ড হোৱাইটত মানে একচুৱেল ব্ল্যাক এণ্ড হোৱাইট আহিব চোৱা একজেক্টলি ব্ল্যাক এণ্ড হোৱাইট এনেদৰে হয় এটো অপচন হৈছে ব্ল্যাক এণ্ড হোৱাইটৰ অপচন ইয়াৰ উপৰিও যদি তোমালোকে ছবিখন সিলেক্ট কৰা ৱাটাৰমাৰ্ক মানে হৈছে ছবিখন মানে লিখাৰ তলত গুছি যাব যদি এনেদৰে ৱাটাৰমাৰ্ক তোমালোকে ভালদৰে বুজাই দিবৰ কাৰণে মই এটি ভিডিওৰ যোগেদি ৱাটাৰমাৰ্ক সম্পৰ্কে তোমালোকক ভালদৰে বুজাই দিম আজি কাৰণে গম পাই যোৱা যে ৱাটাৰমাৰ্ক হৈছে ডকুমেন্ট এখনত তলত যেতিয়া আমি কিবা ছবি লিখা আদি আনিব লাগে তেতিয়া হলে ৱাটাৰমাৰ্ক হিচাপে আমি ইয়াক ইউজ কৰো আমি নরমাল কৰিবৰ কাৰণে ডিফল্ট কৰি দিলে আগৰ পজিশনত কি গুছি যাব এইখিনিয়ে তোমালোকৰ এই টুলসমূহ আমি ইয়াত চাৰ্টখন তোমালোকক দেখাই দিছো এইখিনি চাৰ্ট হয় এইখিনি ইয়াত লিখাই দিয়া হৈছে যে কি অপচন আছে বা তোমালোকৰ এনেদৰেও চাৰ্টখন আছে গতিকে তোমালোকক এই ভিডিওটোৰ যোগেদি পিকচাৰ টুলবাৰ সম্পৰ্কে তোমালোকক থুলমূলকৈ আভাস দিছো যেতিয়া প্ৰেক্টিকেল কৰিবা আৰু বেছি ক্লিয়াৰ হ'ব কথাখিনি আৰু ভালদৰে বুজিব পাৰিবা মোৰ চেনেলৰ লগত সংযুক্ত হৈ থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু ভিডিও ভাল পালে লাইক কমেন্ট কৰি জনাবা ঠিক আছে আজিৰ ক্লাস ইয়াতে সামৰিছো ধন্যবাদ